Ya অসমীয়াক লৈ চলি থকা বিতৰ্কত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক অখিল গগৈ মুখ্যমন্ত্ৰী শর্মা আৰু বদৰুদ্দিন আজমলক কঠোৰ সমালোচনা কৰা হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাক হিন্দুৰ সৰ্দাৰ আখ্যা আৰু বদৰুদ্দিন আজমলক মুছলমানৰ সৰ্দাৰ আখ্যা দুয়োজনৰ কথাত ভোল নাযাবলৈ জনগণক আহ্বান জনাইছে অখিল গগৈ দাম বৃদ্ধি প্ৰসংগ তল পেলাবলৈ মিয়া অসমৰ বিতৰ্ক আৰম্ভ কৰা বুলি অভিযোগ তুলিছে অখিলে বিজেপি দলৰ অন্তঃকণ্ডল ঢাকিবলৈ আৰম্ভ কৰিছে কিন্তু মুছলমানৰ ৰাজনীতিৰে তিনটা কামৰ কাৰণে বিজেপিয়ে এই বিতৰ্কটো বিচাৰিছে হিন্দু মুছলমানৰ বিতৰ্কটো এক নম্বৰ কাৰণটো হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণত খিলঞ্জীয়াক যে অন্যায় কৰা হৈছে বৈষম্য কৰা হৈছে খিলঞ্জীয়াৰ ৰাজনৈতিক অধিকাৰ যে হৰণ কৰিব বিচৰা হৈছে এই কথাটো আমি বিৰোধী দলবিলাকে সমাজত এষ্টাব্লিছ কৰি দিলোঁ প্ৰতিষ্ঠা কৰি দিলোঁ গতিকে বিজেপিয়ে খিলঞ্জীয়াৰ ইমান দিন ধৰি যিবিলাক চৰ্দাৰগিৰি কৰি আছিলে তেওঁলোকৰ মুখাখন খোল খাই গ'ল গতিকে সেইটোৰ পৰা মানুহৰ দৃষ্টিভংগীটো আঁতৰ কৰিব লাগে দুই নম্বৰ কথাটো হ'ল যে ইলেকশ্যন আহি আছে এতিয়া বেলেগ ৰাস্তা নাই গোটেই বিজেপিক বেয়া পাইছে মানুহে মূল্যবৃদ্ধিৰ কাৰণে বিজেপিৰ চৈৰাতান্ত্ৰিক আচৰণৰ কাৰণে গণতান্ত্ৰিক অধিকাৰ হৰণ কৰি দিয়াৰ কাৰণে একদম গোটেই ভাৰতবৰ্ষত আৰু গোটেই অসমত এতিয়া বিজেপিৰ বিৰুদ্ধে মানুহ সকলো মিডল ক্লাছ এতিয়া সম্পূৰ্ণৰূপে বিজেপিৰ বিৰুদ্ধে আহি গৈছে গতিকে এই বিষয়টোৰ পৰা মূল্যবৃদ্ধিকে ধৰি বিজেপি বিৰোধী অৱস্থান জনগণৰ এই বিষয়টোৰ পৰা আঁতৰাই হিন্দু মুছলমান কৰি দিব পাৰিলে ভাল আৰু তিনি নম্বৰ বিজেপিৰ ভিতৰত নিজৰ ভিতৰত এটা ডাঙৰ সংঘাত আৰম্ভ হৈছে পুৰণি আৰু নতুন বিজেপি হিমন্ত বিশ্ব শৰ্মাৰ অৱদমন হিমন্ত বিশ্ব শৰ্মাৰ এক নায়কত্ববাদ বিজেপিৰ ভিতৰত চৰকাৰ আৰু দলত সেইটোৰ বিৰুদ্ধে এটা ডাঙৰ ৰিফ্ট এটা নিজৰ ভিতৰতে সংঘাত এটা আহি গৈছে এই তিনিটা বিষয়ক লুকুৱাবৰ কাৰণে আজমল চাচাক আকৌ ফিল্ডত তেওঁলোকে নমাই দিছে আজমল চাচাৰ লগত খেলিবৰ কাৰণে বাকী যিসকল আছে যিমানবিলাক এনেকুৱা প্লেয়াৰ আছে সাম্প্ৰদায়িক প্লেয়াৰ আছে অসমৰ সকলো সাম্প্ৰদায়িক প্লেয়াৰ কিছুমানক মানে ইতিমধ্যেতো আপোনালোকে জানে যে ইতিমধ্যে খেলৰ পৰা গুচিয়ে গৈছিলে তেওঁলোক আগতে আগৰ ইনিংছত খেলিছিলে এই হুজাই যে MLA আছিলে আগৰ সেই ইনিংছবিলাকৰ পৰা গুচিয়ে গৈছিলে খেলৰ পৰা তেওঁলোকক আকৌ মগাই আনিছে উগ্ৰ সাম্প্ৰদায়িক কথাবিলাক ক'বৰ কাৰণে